অহা কাইলৈ হ'বলগীয়া তৃতীয় বৰ্গৰ যিখিনি পৰীক্ষা হ'ব অসমৰ বিভিন্ন স্থানত আগতে হোৱাৰ নিচিনাকেই বস্তু গোটেইখিনি যা যোগাৰ কৰা হৈছে। ইতিমধ্যে আমাৰ মানুহখিনি ট্ৰেইনিং শ্ৰেণিং কৰি পেলোৱা হৈছে। আৰু আগৰবাৰ যি ধৰণে আমি টাইটকৈ কৰিছিলোঁ বস্তুখিনি গোটেইখিনি কোনো সুৰুঙা নোহোৱাকৈ কৰিবলৈ চেষ্টা কৰা হ'ব। আৰু মই পুনশ্চ সকলো পৰীক্ষাৰ্থীলৈ অনুৰোধ কৰিম যাতে যেনেকৈ সিদিনা 21 তাৰিখৰ পৰীক্ষাটো হ'ল ঠিক তেনেকৈ যাতে এইবাৰ কৰে, কোনো অন্যায়ৰ কোনো প্ৰশ্ৰয় ল'বলৈ চেষ্টা নকৰে। আৰু কেনেবাকৈ যিখিনি প্ৰতিবন্ধ লগোৱা সামগ্ৰী সেইখিনি লৈ নাহে, আননেচেচেৰী বস্তু বাহানি লৈ হেৰাব পাৰে, গতিকে ননাই ভাল। মোবাইলটো নহ'ল অলপ দেৰি নাথাকিলে একো তেওঁলোকৰ লোকচান বিশেষ একো নহয়, গতিকে মোবাইলটো নহাকেই আহক তেওঁলোক আৰু যিকোনো ইলেক্ট্ৰনিক গেজেটছ। আৰু যিখিনি নিয়ম নীতি পালন কৰা হৈছিলে সেই মৰ্মে কৰা হ'ব। আমাৰ অলপ কষ্ট কিছুমান ক্ষেত্ৰত হয়, বিশেষকৈ ট্ৰেফিক জামৰ কাৰণে কুৱেশ্যন পেপাৰবোৰ আহি পাওঁতে যদি দেৰি হয় কাৰণে আমি অলপ কেয়াৰফুল হ'বলগীয়া হৈছে। বিভিন্ন জেগাত ৰাতিপুৱাই বা আগনিশাই মানে ৰাতি ভাগতে, কাৰণ কিছুমান জেগাত দূৰ দূৰ অঞ্চলত আছে পৰীক্ষা কেন্দ্ৰবোৰ, সেইকাৰণে আগনিশাই আনিবলৈ আমি ব্যৱস্থা কৰিছোঁ যাতে কেণ্ডিডেটবোৰে ভিৰ কৰা সময়ত যাতে আকৌ দেৰি হৈ নাযায়। আৰু মই যিখিনি মানুহ ইয়াৰ লগত জড়িত আছে পৰীক্ষাটো পাতোঁতে তেখেতলোককো অনুৰোধ কৰিছোঁ যাতে যেনেকৈ আগৰবাৰ নিয়ম কানুনখিনি পালন কৰি পেলাই কৰিছিলে সেইখিনি কৰিলে ভাল। কোনোবাৰ মনত যদি কিবা খুঁত যদি আছে, ভাবিছে যে মই কিবা এটা হেল্প কৰি দিম কাৰোবাক, তেতিয়াহ'লে তেওঁ ভুল ভাবিছে আৰু সেইটো কেতিয়াও হ'ব নোৱাৰে, কাৰণ আমাৰ ছিষ্টেমটোৱে এনেকুৱা কৰা হৈছে। গতিকে মই সকলোলৈ পুনশ্চ আহ্বান জনাম যাতে অন্যায় বা এনেকুৱা ধৰণৰ বেৱকুফীৰ কাৰণে কোনো প্ৰশ্ৰয় নলয় আৰু লৈ পেলাই আননেচেচেৰী অশান্তিত ভুগিব, জেলত যাবলগীয়া হ'ব পাৰে, গতিকে এইবোৰ যাতে নহয়। আৰু সকলোকে পুনশ্চ মই ৰিকুৱেষ্ট কৰিম আমাৰ পৰীক্ষাটো সকলোকে সকলোৱে সহায় কৰিব। আৰু মাননীয় সংবাদ সেৱীসকলকো মই অনুৰোধ জনাওঁ যাতে তেওঁলোকেও চকুটো ৰাখে, কিন্তু তেওঁলোকেও যাতে বিশেষ হুলস্থুল নলগায় বা কিবা ল এণ্ড অৰ্ডাৰ ইচ্যুছ সৃষ্টি নহয়, কোনো সেইটো বৰ এটা ইম্পৰ্টেণ্ট কথা। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে বিচাৰিছে আমি ভৱিষ্যতৰ এটা ছলিড ৱৰ্ক ফৰ্চ আমি পাওঁ, আৰু আমিও সেইটোকে বিচাৰোঁ অসমৰ ভালৰ কাৰণে শুদ্ধভাৱে ল'ৰাবোৰ ছোৱালীবোৰ ওলাই আহিব লাগে আৰু চৰকাৰী চাকৰি।